কিছু সময়ৰ বাবে বটদ্ৰৱা কাণ্ডটো পাহৰি যাওঁ আৰু আমি অসমৰ বাকি সকলো কাণ্ডৰ কথাবিলাক কওঁ। কালি আছিকুল ইছলামক হত্যা কৰা সেই কথাটো আমি পাহৰি যাওঁ, কিন্তু এটা কথা মন কৰিবলগীয়া, অসমত হগন ঘনে আৰক্ষীৰ বাহনৰ পৰা অপৰাধী দৌৰি পলোৱা আৰু তেওঁলোকক গুলি কৰা আৰু অপৰাধী দৌৰি পলোৱা, তেওঁলোকৰ প্ৰতি গাড়ী চলাই দিয়া, এই এটা ট্ৰেণ্ড আৰম্ভ হৈছে নেকি? আৰক্ষীয়ে নতুন এটা নীতি নিজৰ মাজত গ্ৰহণ কৰিছে নেকি? যদি আৰক্ষীয়ে সঁচা অৰ্থত এনেকুৱা এটা নীতি গ্ৰহণ কৰিছে, তেনেহ'লে এই ক্ষেত্ৰত আমাৰ ক'বলগীয়া আছে, আৰক্ষীয়ে আইন আৰু আদালতৰ ওপৰত বিশ্বাস হেৰুৱাইছে নেকি? চৰকাৰখনে এনেকুৱা বিশ্বাস হেৰুৱাইছে নেকি, যাৰ ফলত অপৰাধীসকলৰ বিচাৰ আৰু শাস্তি প্ৰক্ৰিয়া গোটেইখিনি আৰক্ষীয়ে কৰিবলৈ লৈছে? আৰু যদি এয়াই সঁচা হয়, তেনেহ'লে গণতন্ত্ৰৰ বাবে এয়া এক ভয়ংকৰ বিপদ। আজি কোনোবা অপৰাধীক হত্যা কৰা হৈ আছে, কাইলৈ কোনোবা নিৰপৰাধীক হত্যা কৰা হ'ব আৰু নিৰপৰাধীক এনেকুৱাকৈ হাৰাশাস্তি কৰা হ'ব, নতুবা তেওঁলোকক ঘূণীয়া কৰা হ'ব। আজি কোনোবা অপৰাধৰ বিচাৰ কৰাৰ নামত তেওঁলোকৰ তদন্ত প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰাৰ পূৰ্বেই তেওঁলোকক এনেকুৱাকৈ হত্যা কৰা, নতুবা কোনোবা এক্সিডেণ্টত ৰূপ দিয়া, এই বিষয়টো কিন্তু অসমৰ জনগণে চাই আছে। আজি বটদ্ৰৱা কাণ্ডকে যদি ধৰা যায়, তেনেহ'লে আছিকুল ইছলাম যদি তেনেকুৱাকৈ মৃত্যু হ'ল, তেনেহ'লে তেওঁ এই প্ৰক্ৰিয়াটোত বহু প্ৰমাণ আৰু নথি নিশ্চিতভাৱে আজি শেষ হৈ গ'ল আৰু সেইখিনি বিচাৰি পোৱা নাযাব। যদি তেওঁ মাষ্টাৰ মাইণ্ড আছিল, যদি তেওঁ অন্য কিবা আছিল, আমি বিচাৰোঁ যে আইনৰ জৰিয়তে, আদালতৰ জৰিয়তে সকলো বিচাৰ প্ৰক্ৰিয়া হ'ব লাগে। এই কথাত কোনো অন্য কোনো প্ৰশ্ন নাই। আইনে বিচাৰ কৰিব, কাৰ ফাঁচি হয়, কাৰ জেল হয়, কাক মাৰিব লাগে, কাক কাটিব লাগে, আইনে কৰিব। এই অধিকাৰ পুলিচক দিয়া হোৱা নাই, এই অধিকাৰ কোনো চৰকাৰক দিয়া হোৱা নাই, কিন্তু দেখা গৈছে চৰকাৰে ইয়াক অপব্যৱহাৰ কৰিছে যেন আমাৰ সন্দেহ হৈছে। কাৰণ বিগত দিনৰ ঘটনা পাবা, বিগত সময়ৰ বিভিন্ন ঘটনা, পুলিচৰ ষ্টেটমেণ্ট, পুলিচে যি ধৰণে ঘটনাটো সজাবলৈ যত্ন কৰে, এই বিষয়বিলাকে অসমত এক্সট্ৰা জুডিচিয়েল কিলিং আৰম্ভ হৈছে নেকি তাৰ এক সন্দেহ বহন কৰে। সন্দেহ কৰিছোঁ, এই বিষয়ে আমি তদন্ত বিচাৰিম। আমি ইতিপূৰ্বে বটদ্ৰৱা কাণ্ডক লৈ তিনিটা বিষয়ক আমি আঙুলিয়াইছিলোঁ চৰকাৰক, আমি AUDF দলে। প্ৰথমটো হ'ল যে জুডিচিয়েল কিলিং, দ্বিতীয়টো বিষয় আছিল যে থানা জ্বলোৱাটো, আৰু তৃতীয়টো বিষয় আছিল তেওঁলোকৰ ঘৰসমূহ বুলডোজাৰে ভাঙি দিয়া, আৰু আজি চতুৰ্থটো ঘটনা এই এক্সিডেণ্টৰ কেছটোক আমি ইয়াতে সাঙুৰি লওঁ। আৰু চাৰিওটা বিষয়ৰ ওপৰত আমি উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰিম, আৰু সেই তদন্ত কৰিব লাগিব ন্যূনতম গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ বা অৱসৰপ্ৰাপ্ত ন্যায়াধীশ তেনেকুৱা স্তৰৰ ব্যক্তিৰ দ্বাৰা আমি তদন্ত বিচাৰিছিলোঁ, কিন্তু চৰকাৰে আজি ঘটনা অতদিন পাৰ হৈ যোৱাৰ পিছতো তেওঁলোকে তদন্ত ঘোষণা কৰিব নোৱাৰিলে, বৰঞ্চ তেওঁলোকে নিজে হাতে শাস্তি দিয়াৰ বুলিহে আমি অনুভৱ কৰিছোঁ বা আমি সন্দেহ ব্যক্ত কৰিছোঁ। আমি সন্দেহ কৰিছোঁ যে এইটো আন কিবা। চৰকাৰে যেনেকুৱাকৈ এক্সট্ৰা জুডিচিয়েল কিলিং আৰম্ভ কৰিছে, তেওঁলোকে প্ৰকাৰান্তৰে ক'ৰবাত আন কিবা। চৰকাৰে যেনেকুৱাকৈ এক্সট্ৰা জুডিচিয়েল কিলিং আৰম্ভ কৰিছে, তেওঁলোকে প্ৰকাৰান্তৰে ক'ৰবাত অস্বীকাৰ কৰিলেও, কিন্তু এই কথাটো অসমৰ জনগণে সৰু সৰু বাচ্চাকো যদি চোৱা যায়, তেওঁলোকেও বুজি পায়, তেওঁলোকেও গম পায় যে পুলিচে নিজে হাতে বিচাৰ কৰিলে। তেওঁলোকে নিউটনৰ সূত্ৰ কোনোবা আৰক্ষী বিষয়াই যদি নিজৰ ফেচবুকত বা হেৰিত শ্বেয়াৰ কৰে যে এভৰি একশ্যন হেভ এ অপজিট এণ্ড অমুক ৰিয়েকশ্যন, তেতিয়াহ'লে কোনোবা শ্বেয়াৰ কৰিছে, আমি দেখা পাইছোঁ ৰাতি 2টা বজাৰ পিছত অমুক খবৰ আহিব। এই কথা বতৰাবিলাক দেখিছোঁ। আৰক্ষীয়ে আমাক ভীতি প্ৰদৰ্শন কৰিব নালাগে, আৰক্ষী কাৰোবাক ভয় দেখুৱাব নালাগে। আমি বিচাৰোঁ যে আৰক্ষীয়ে তদন্ত কৰক, আৰক্ষীয়ে অপৰাধ নিৰ্মূলকৰণৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰক, কিন্তু তেওঁলোকে বিচাৰ কৰিব লাগিব বুলি সেই বিষয়টো আমি কেতিয়াও নাভাবোঁ। আৰক্ষীয়ে বিচাৰ কৰি নিজে শাস্তি দিছে। হয়, আৰক্ষীয়ে নিজে বিচাৰ কৰি আজি অতবোৰ ঘটনা হ'ল, আজি এনকাউণ্টাৰ হৈ আছে, আজি গাড়ীৰ পৰা দৌৰি অমুকে গৈ আছে, অমুকৰ ভৰিত গুলি লাগিছে, এই বিষয়বিলাকে কি সূচা? এই বিষয়বিলাকেতো সূচা এইটোৱে, আৰু নহ'লে অন্তত এইটো যে তেওঁলোকে আৰক্ষীয়ে গুলি কৰিবলগীয়া হ'ল, আৰক্ষীয়ে অমুকটো কৰিবলগীয়া হ'ল, তাৰমানে পুলিচে ধৰিবও নোৱাৰে, পুলিচ তাৰমানে ব্যৰ্থ হৈছে। আৰু প্ৰতিটো পৰ্যায়ত নিজৰ ব্যৰ্থতা ঢাকিবলৈ আজিৰ সময়ত নতুন নতুন পন্থা অৱলম্বন কৰাটো, নৱ বিষয়বিলাক মানুহক কৈ থকাটো, ইয়াত আমি উত্তৰ প্ৰদেশত বহু বছৰ আগত তুলিছোঁ, ইয়াতে এইবিলাক পুৰণা হৈ গ'ল। আজি বুলডোজৰ বাবা উত্তৰ প্ৰদেশত দেখাই আছিল, আজি ইয়াতে আনি দিলে, তাৰমানে আমি গোটেইখিনি উত্তৰ প্ৰদেশক অনুকৰণ কৰিছোঁ নেকি? আৰু যদি কৰিছোঁ, তেনেহ'লে ইয়াৰ গণতান্ত্ৰিক ব্যৱস্থাটো ভাল নাথাকে, ইয়াৰ আইনী ব্যৱস্থাটো ভাল নহয়, আৰু সেইখিনিকে অসমৰ জনগণে অনুভৱ কৰিব। এটা সময়ততো গুপ্ত হত্যা অসমত হৈছিল, আৰু অসমৰ জনগণে সেই গুপ্ত হত্যা যিসকল ব্যক্তি জড়িত আছিল, তেওঁলোকে শাস্তি নাপালেও তেওঁলোকক কিন্তু অসমৰ জনগণে অন্য কোনো প্ৰকাৰে হ'লেও শাস্তি দিছে। অসমৰ জনগণে তেওঁলোকক বিশ্বাস আৰু আস্থাত ৰখা নাই। আজি বেয়া মানুহক তেওঁলোকে মাৰিছে। আমি বিচাৰোঁ যে আইনৰ জৰিয়তে বিচাৰটো কিয় নহয়? কাইলৈতো ভাল মানুহকো টাৰ্গেট কৰিব। নগাঁৱৰ ঘটনা এটা আমি দেখা নাই জানো? পুলিচে কাৰোবাৰ ভৰিত গুলিয়াইছিল যে পৰৱৰ্তী সময়ত এইটো তদন্ত হ'ল, তাৰমানে অসমৰ মেইনষ্ট্ৰীম মানুহ বা অসমৰ বিভিন্ন দল সংগঠন সকলোৱে প্ৰতিবাদ কৰিলে, যাৰ কাৰণে সেইটোৰ ওপৰত তদন্ত হ'ল, যাৰ কাৰণে সেইটোৰ ওপৰত কোনোবা SP বেলেগত গ'ল, কোনোবা পুলিচ অফিচাৰ ছাছপেণ্ড খাবলগীয়া হ'ল। আসলতে এই সকলো কথাপত্ৰবিলাকে এক সন্দেহৰ পিনে আমাক ঠেলি দিছে এই ক্ষেত্ৰত ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ আমি ইন্টাৰফেৰেন্স বিচাৰিছো আমি বিচাৰিছো অনাৰেবল গুৱাহাটী হাইকোৰ্ট অনাৰেবল সুপ্ৰিম কোৰ্ট অফ ইন্ডিয়া তেওঁলোকে এই বিষয়বিলাকত ইন্টাৰফেৰেন্স কৰিব লাগে কাৰণ এই বিষয়বিলাকত দেখা গৈছে যে আইন আৰু আদালতক ভেঙুচালি কৰাটো পৰিলক্ষিত আমাৰ হৈছে